গণভেতি নাই অখিল গগৈ। অখিল গগৈক অসমৰ ৰাইজে বেয়া পায়। ঐক্যবদ্ধ আন্দোলন আৰু কোনো পৰ্যায়তে অসমীয়া জাতিয়ে বিশ্বাসঘাতকতাৰ বলি নহয়। কিন্তু কিমান সঁচা এই কথা? ৰাইজৰ সৰ্বত্ৰে এতিয়া অখিল গগৈসহ কা বিৰোধী নেতাসকলৰ মুক্তিৰ দাবীত মানৱ শৃংখল কাৰ্যসূচী। লকডাউনক নেওচি এতিয়া উজনিৰ পৰা নামনি লৈ প্ৰতিবাদৰ জোৱাৰ। অসমৰ প্ৰায়বোৰ দল সংগঠনৰ লগতে সাধাৰণ জনতাই অন্যায়ৰ বিৰুদ্ধে বজ্ৰকণ্ঠেৰে চিঞৰি উঠিছে। কৃষক নেতা অখিল গগৈৰ লগতে কাৰাবন্দীসকলক মুক্তি দিব লাগিব। দৃশ্য এক, স্থান তিনিচুকীয়া। ছাত্ৰ মুক্তিৰ নেতা বিতু সোণোৱালৰ জন্মস্থানৰ পৰা ৰাইজৰ দাবী, অতি শীঘ্ৰে কৃষক নেতা অখিল গগৈসহ সমূহ কা বিৰোধী নেতাক মুক্তি দিব লাগিব। দৃশ্য দুই, স্থান মৰিগাঁও। কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ মৰিগাঁও জিলা সমিতিয়ে কৃষক নেতা অখিল গগৈ, ধৈৰ্য কোঁৱৰ, ছাত্ৰ নেতা বিতু সোণোৱাল, মানৱ কোঁৱৰ, কা বিৰোধী আন্দোলনৰ নেত্ৰী তথা জে এন ইউৰ ছাত্ৰী দেৱাংগনা কলিতাৰ মুক্তিৰ দাবীত মৰিগাঁও সদৰত মানৱ শৃংখল কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদকাৰীসকলে হাতে হাতে প্লে কাৰ্ড লৈ ৰাজনৈতিক কাৰাবন্দীসকলৰ মুক্তিৰ দাবী কৰে। আমি অসমবাসীৰ স্বাৰ্থত, অসমীয়াৰ স্বাৰ্থত সৰ্বানন্দ সোণোৱালক আমি দাবী কৰাইছোঁ যে তেওঁলোকৰ মনসেজা কেছবিলাক বাদ দি অতি শীঘ্ৰে অখিল গগৈ, বিতু সোণোৱাল, ধৈৰ্য কোঁৱৰ, মানৱ কোঁৱৰক মুকলি কৰি দিয়ে। দৃশ্য তিনি, স্থান গোলাঘাট। গোলাঘাটতো ৰাইজে অখিল গগৈসহ সমূহ কা বিৰোধী কাৰাবন্দীক মুক্তিৰ দাবীত হাতে হাতে প্লে কাৰ্ড লৈ মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। সকলোৰে স্পষ্ট মত, কাৰাবন্দী নেতাসকলক বিনা চৰ্তে মুক্তি দিব লাগিব। আমি এই মানৱ শৃংখল কাৰ্যসূচীৰে চৰকাৰখনক জনাই দিব বিচাৰোঁ যে অনতিপলমে তেখেতসকলক মুক্তি দিয়ক, নহ'লে অন্যথা আমি ইয়াতকৈ অধিক জংকী আন্দোলন কৰিবলৈ সাজু আছোঁ। জয় আই অসম, জয় আই অসম, জয় আই অসম। দৃশ্য চাৰি, স্থান শিৱসাগৰৰ আমগুৰি। আমগুৰিত কৃষক নেতা অখিল গগৈৰ সুস্বাস্থ্য আৰু মুক্তিৰ কামনাৰে অনুষ্ঠিত কৰা হ'ল বান্ধি পূজা। কৃষক নেতা অখিল গগৈৰ সুস্বাস্থ্য আৰু মুক্তিৰ কামনাৰে আমগুৰিত টাই আহোম পৰম্পৰাৰে উপাস্য দেৱতাক আৰাধনা। টাই আহোমৰ পাঁচজন উপাস্য দেৱতাক আসন পাতি টাই ধৰ্ম পৰম্পৰাৰে বান্ধি পূজা আগবঢ়ায়। অখিল গগৈ মুক্তি হওক, ইয়াৰ কামনা কৰি আমি আজি বান্ধি পূজা বুলি উদযাপন কৰিছোঁ আৰু তেখেতৰ সুস্বাস্থ্য আৰু মংগল কামনা কৰি আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মহামাৰীৰ এই প্ৰকোপক নেওচি এতিয়া আৰম্ভ হৈছে এক গণ আন্দোলন। অন্যায় আৰু অবিচাৰৰ বিৰুদ্ধে কণ্ঠ উঠাইছে সাধাৰণ জনতাই, কি উজনি কি নামনি। সকলোতে দাবী উঠিছে জাতিৰ হৈ মাত মাতি কাৰাৰুদ্ধ হোৱা নেতা অখিল গগৈসহ আন সতীৰ্থসকলক মুক্তি দিয়ক। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ অসম। In the quest of truths and facts, to disseminate the logic and discard the propaganda, we don't sit back, we don't compromise. One region, one voice, the Northeast voice, Ahom.